গুৱাহাটী মহানগৰৰ হাতীগাঁও থানাৰ মাত্ৰ কেইমিটাৰমান দূৰত্বত চলে তীৰৰ এক অবৈধ বেহা। কিয় হাতীগাঁও আৰক্ষীয়ে এই বেহাসমূহ দেখা নাপায়? এই মুহূৰ্তত মোৰ সতীৰ্থই কিছু দৃশ্যাংশ দেখুৱাব যে এইদৰে হাতীগাঁও থানাই এক প্ৰকাৰে কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰিছে। হাতীগাঁও আৰক্ষী সষ্টম হৈ আছে যিহেতু কোনো ধৰণৰ যাতে সমস্যাৰ সন্মুখীন নহওক, কোনো ধৰণৰ কুটাঘাতৰ পৰিকল্পনা নহওক, নাইবা কোনো দুষ্কৃতিকাৰীয়ে যাতে এই পথেৰে নিয়ম বহিৰ্ভূতভাৱে যাব নোৱাৰে, তাৰ বাবে হাতীগাঁও আৰক্ষীয়ে কটকটীয়া ব্যৱস্থা কৰিছে। এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাই আছোঁ। কিন্তু অতি পৰিতাপৰ কথা, তালাচী চলি থকাৰ প্ৰায় 50 মিটাৰ দূৰত্বত মোৰ নেপথ্যত আমি দেখুৱাইছোঁ যে ইয়াত চলি আছে তীৰৰ এক অবৈধ বেহা। আমি দৃশ্যাংশ দেখুৱাম, এই স্থানতে চলি আছে তীৰৰ অবৈধ বেহা। কেৱল এয়াই নহয়, হাতীগাঁও থানা এলেকাৰ বহু থানত ইতিমধ্যে তীৰৰ ৰমৰমীয়া বেহা চলাই আছে। আমি পুনৰবাৰ কৈছোঁ যে গুৱাহাটী মহানগৰত একাংশই সাধাৰণ লোকসকলৰ তেজ খুই খাইছে আৰু একাংশ লোকে তীৰৰ ৰমৰমীয়া বেহা চলাই গৈছে। কিয় চকুত নপৰে হাতীগাঁও আৰক্ষী? নে সকলো মেনেজ হৈ আছে, নে সকলো দেখি শুনিও চকু মুদা কুলিৰ ভাৱত আছে, সকলোবোৰ ফাদিল হ'ব। কোন কোন জড়িত আছে এই সমগ্ৰ তীৰৰ ৰমৰমীয়া বেহাত? কাৰ কাৰ পকেটলৈ যায় ইয়াৰ কমিশ্যনৰ ধন? পৰৱৰ্তী প্ৰতিবেদনত আমি সবিস্তাৰে ফাদিল কৰিম কাৰ স্বত্বচায়াত চলিছে গুৱাহাটী মহানগৰৰ হাতীগাঁও থানা এলেকাত তীৰৰ এক সাম্ৰাজ্য, এক বিশাল কলা বজাৰ। নমস্কাৰ, মই আপোনালোকৰ পদ্মনাভ বৰদলৈ এটি খুব সুখবৰ আপোনালোকক দিবলৈ গৈ আছোঁ। জুবিন দাৰ গীতৰ আৰ্হি লৈ, খুব ধুনীয়া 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 গীত লৈ এখন খুব বৃহৎ ৰিয়েলিটি শ্ব' হ'বলৈ গৈ আছে এনি ভাৰত 24ত, যাৰ নাম হৈছে জুবিনৰ গানে কি আনে। এই সুন্দৰ সংগীতৰ প্ৰতিযোগিতা আৰম্ভ হ'ব খুব অতি সোনকালে আৰু প্ৰথম অডিশ্যনছ আৰম্ভ হ'ব আই থিংক ধেমাজি। গতিকে সদৌ অসম ভিত্তিত এই সংগীত প্ৰতিযোগিতা আপোনালোকে আহক, জইন কৰক। 5 বছৰ বয়সৰ পৰা একদম আনলিমিটেড এজ বুলি কৈছে, সকলোৱে আহক। যিসকলে জুবিন দাৰ গান শুনি ভাল পায়, গাই ভাল পায়, এটি সুন্দৰ প্ৰচেষ্টা, সুন্দৰ প্ৰয়াস আৰু মোৰ বহু বহু শুভকামনা থাকিল সমূহ এই সুন্দৰ কম্পিটিশ্যনৰ কলাকুশলীলৈকে। থেংক ইউ। কেতিয়াবা যদি হৃদয় জুৰুৱা গান, কেতিয়াবা আকৌ বিষাদৰ হুমনিয়া, কেতিয়াবা যদি দুচকুৰ ঘুমতি, কেতিয়াবা আকৌ প্ৰেমৰ অনুভূতি, এয়াই নহয় জানো জীৱন জুৰুৱা গান? ডিবিপি এছ'চিয়েটছ প্ৰেজেন্টচ জুবিনৰ গানে কি আনে। জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা অসমৰ প্ৰতিখন জিলাতে অনুষ্ঠিত হ'ব। অডিশ্যন 15 আগষ্ট 2024ৰ পৰা অনুষ্ঠিত হ'বলগীয়া অডিশ্যনৰ সবিশেষ জানিবৰ বাবে যোগাযোগ কৰক 8638661821 নতুবা 8812833155 নম্বৰত। জুবিনৰ গানে কিয়ানে অনুষ্ঠানৰ চূড়ান্ত প্ৰতিযোগিতাৰ বিজয়ীলৈ আগবঢ়োৱা হ'ব 1,00,000 টকাৰ লগতে আকৰ্ষণীয় উপহাৰ।
প্রথম রানার্স আপ নগদ 50,000 টাকার আকর্ষণীয় উপহার, দ্বিতীয় রানার্স আপ নগদ 30,000 টাকা আর আকর্ষণীয় উপহার, ফাইনেলর প্রতিযোগীর বাবেও আছে আকর্ষণীয় উপহারের টোপোলা। গতি আহক, আড়ম্বরপূর্ণ এই প্রতিযোগিতার আপনিও অংশীদার হোক। অ্যানি ভারত 24 উদ্যোগত একটা নতুন সঙ্গীতের প্রতিযোগিতা আয়োজন করা হয়েছে, যত মূল গানের প্রতিযোগিতা হব, আপনাদের তো প্রতিযোগী হিসাবে আসবো, আর মূল ফল আন্তরিক শুভকামনা জানাইছো। আর অনুষ্ঠানটির নাম হয়েছে গানে কি আনে, সকলকে মরম জানাইছো, সকলে আহক, ইয়াত অংশগ্রহণ করুন। থ্যাংক ইউ ভেরি মাচ, লাভ ইউ।